ৰাতি 11টা বজাত আহিছে, আমি শুই আছোঁ সব। ভৱেন্দা ভৱেন্দা কৰি মাতিছে। মই ক'লোঁ কোন? বোলে মই আমুক, মই নামটো পাহৰিছোঁ, কিন্তু অচি ছাৰৰ নামেই কৈছে নে কাৰোবাৰ নামেই কৈছে মই নাজানো। তাৰপৰা আকৌ মই ক'লোঁ নাই, কাক বিচাৰিছা? ভৱেন্দাক। মই ক'লোঁ ভৱেন্দা নাই। উঠক বোলে, উঠকচোন, এনেকৈ ক'লে। উঠিলোঁ, মই দুৱাৰখন খুলিলোঁ, তাৰপৰা ঘপকৈ দিলোঁ। তেতিয়া ছাৰক কৈছোঁ মই, আপোনালোকেতো ক'ব পাৰে যে মই আমি থানাৰ পৰা মানুহ আহিছোঁ, কিবা এটা কেছ আছে। মোক একো কোৱা নাই, ঘপ ঘপ আহিলে, মাইকী পুলিচগৰাকী আহিলে, এফালে সোমালে ভিতৰত, এই বোৱাৰী আৰু ল'ৰাটো শুই আছে, তাত সোমালে, উট উট মানুহ ক'ত কিমান আছে চব উট বুলি কৈছে। চবত উঠালে, তিনিটা ৰুমত সোমালে, সোমাই লৈ কেনি কৈছে চব উঠা বোলে মানুহবোৰ, চব উঠি আহিলে। আহি লৈ পিনি চব পূবে কোন, পশ্চিমে কোন, উত্তৰে কোন, দক্ষিণে কোন, চব সুধিলে। সুধিলত মই উত্তৰে পূবে চবৰ চাৰি দিশ দিলোঁ। দিলত কৈছে কি কাৰণে আহিলোঁ জানা? মইতো নাজানো ছাৰ কি কাৰণে আহিলে। বোলে তোমাৰ ল'ৰাটোৱে বোলে সৰু ছোৱালী বিয়া পাতিছে। মই বোলো মোৰ ল'ৰাটোৱেতো ছোৱালী বিয়া পতা আজি কেছ লাগিয়ে আছে, ইয়াক কেছ চিগু চিগু হ'ল আজি দুবছৰ হ'ল। তাৰপৰা কৈছে নহয় সেনেকৈ নহ'ব, তোমালোকে নিউজ চাইছা, নিউজত দেখিছা, এতিয়া নহ'ব বোলে সেনেকৈ, মই ল'ৰাটোক লৈ যাম বোলে। দুমাহ ল'ৰাটোক কৈছে গৰম কাপোৰ পিন্ধ। ল'ৰাটোৱে গৰম কাপোৰ পিন্ধিবলৈ দিয়া নাই, লগে লগে বেটেলিয়ান আহি কিনি ধৰি ঘপাঘপ উলিয়াই লৈ গৈছে। লৈ গৈ কিনি কৈছে ইমান সৰু টেকেলি বিয়া পাতিছ, এই বাটত গৈ কৈছে মাৰপিট নকওঁ ব'ল, উট গাড়ীত, প্ৰস্ৰাৱ কৰিবলৈও ল'ৰাটোক দিয়া নাই, ই তাক গাড়ীত তুলি লৈ গৈছে। তাৰপৰা তাৰ এতিয়া কৈছে কি ৰাতিপুৱা যাবা বোলে ইয়াতে, এই আমাৰ থানালৈ যাবা, ইয়াতে বোলে আমি হেৰি কৰি দিম। এতিয়া ক'ত থানাত একোৱে কৰা নাই, এতিয়া শুনিছোঁ কোৰ্টলৈ লৈ গ'ল, ডিব্ৰুগড়লৈ। অঁ, ডিব্ৰুগড়লৈ লৈ গ'ল। এতিয়া ডিব্ৰুগড়ৰ পৰা এতিয়ালৈকে অহা নাই, মাক গৈছে আৰু বোৱাৰী নাতিটো। অঁ, এতিয়া দুমহীয়া নাতিটোৱে কি খাইছে, মাকে কি খাইছে? ৰাতিপুৱা 9টাতে গ'ল, 9টাৰ পৰা এতিয়া ধৰি লোৱা 3টা বাজি গ'ল ধৰি লোৱা, হা, এতিয়ালৈকে ঘূৰি অহা নাই সিহঁতি। বোৱাৰীজনীকে নাতিটোকে ল'ৰাটোকে এৰি দিয়ক, দুমাহীয়া ল'ৰাটো লৈ গৈছে, ল'ৰাটো কি গতি হ'ব তাত? এই আমাৰ পৰিয়ালটো গোটেইটো লৈ যাওক, তাৰমানে নাতি পোৱালিটো কেনেকৈ যাওঁ বতাহত থাকিব, আমাৰ ঘৰ গোটেইখিনিকে লৈ যাওকহি। কালি ল'ৰাটো নিলে, আজি বোৱাৰীক নিছে, অঁ পুলিচে নিয়া নাই, মাতিলে তালৈ থানালৈ, থানালৈ মাতিলে পুলিচে লৈ গৈছে। নাম হেৰি মিণ্টু দত্ত, তাৰ 20 বছৰ হৈ গ'ল, 22 বছৰ হ'ল, হ'ল এতিয়া তেজ হেৰি 52 বছৰ হ'ল। তেতিয়াহ'লে আমাকো লৈ যাওকহি, আৰু ঘৰ পৰিয়ালটো গোটেইটো লৈ যাওকহি, নাতি পোৱালিটোক এৰি দিয়ক।